বলক বন্ধু বান্ধৱীসকল, আজি একদম কম খৰচতে একদম দোকানৰ ষ্টাইলত ধুনীয়া এটা কেক ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু দোকানত যে এইটো বহুত গুণে টেষ্টি আৰু বহুত গুণে হেলদি। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই 3টা কণী লৈছোঁ আৰু কণীটো মোৰ ফ্ৰিজত আছিল, সেইকাৰণে মই 1 ঘণ্টাৰ কাৰণে পানীত তিয়াই থৈছোঁ। এতিয়া মই চাহ খোৱা জোখত মই 2 কাপ চেনি লৈছোঁ। 2 কাপ চেনি মই ধুনীয়াকৈ মিক্সাৰ গ্ৰাইণ্ডত মিক্স কৰি ল'ম। আপোনালোকে মেজাৰমেণ্ট কাপেৰেও জুখি পাৰে, কিন্তু মই একদম আজি কম খৰচতে দিছোঁ, সেইটো কাৰণে চাহ খোৱা কাপত দিছোঁ। আৰু এতিয়া মই 3টা কণী মই ভাঙি লৈছোঁ। আপোনালোকে হেণ্ড উইস্কাৰেৰে কৰিব পাৰে বা এনেকুৱা কাটা চামুচেৰে কৰিব পাৰে, কিন্তু মই আজি ইলেক্ট্ৰনিক বিটাৰেৰে কৰিম। ইলেক্ট্ৰনিক বিটাৰেৰে কৰিলে অলপমান জলদি হয় আৰু আপোনালোকৰ কষ্টটো অলপমান কম হয়। আৰু এইটো মই এমেজনৰ পৰা লৈছিলোঁ, এইটো প্ৰফেচনেল নহয় যদিও ঘৰত ব্যৱহাৰ কৰিবৰ কাৰণে এইটো বহুতেই ভাল। মোৰ এক্সপিৰিয়েঞ্চেৰে মই কৈছোঁ, এইটো বহুতেই ভাল পাইছোঁ। আৰু কণীখিনি মই তেতিয়ালৈকে ফেটিম যেতিয়ালৈকে কণীখিনি অলপমান বগা বগা হৈ নাযায় আৰু অলপমান ক্ৰিমি টাইপৰ হৈ নাযায়, ওপৰলৈ ফেনা উঠি নাহে, তেতিয়ালৈকে মই বিট কৰিম। প্ৰথমতে একদম ল' স্পীডত কৰিম, 2 বা 3 মিনিট কৰিম, 2 মিনিটৰ কাৰণে। তাৰপিছত লাহে লাহে স্পীডটো অলপমান বঢ়াই যাম। আৰু মোৰ এইখিনি কাম কৰোঁতে অলমষ্ট 5 মিনিটছমান লাগিছে। তো আপোনালোকে সেই অনুযায়ী কৰিব আৰু স্পীডটো পটককৈ একেবাৰে বঢ়াই নিদিব, লাহে লাহে কৰি বঢ়াব। অলপমান ধৈৰ্য কৰি পিনে লাহে লাহে কামটো কৰিব, আপোনালোকৰ কেকটো যেনেকুৱা খাবলৈ টেষ্টি হ'ব, দেখিবলৈ সেনেকুৱা ধুনীয়া হ'ব। এয়া চাওক, মই হাই স্পীডত এনেকুৱা নৰ্মেল হাই এনেকুৱা মিলাই কৰোঁতে কৰোঁতে মোৰ 5 মিনিটমান লাগিছে। আৰু এতিয়া চাওক কণীখিনি কি ধুনীয়া অলপমান ক্ৰিমি টাইপৰ হৈ গৈছে আৰু অলপমান ডাঠ হৈ গৈছে। এইখিনি পৰ্যায়ত মই যোনখিনি 2 কাপ চেনি মই গুড়া কৰি থৈছিলোঁ মিক্সাৰ গ্ৰাইণ্ডাৰ, সেই চেনিখিনি অলপ অলপকৈ আপোনালোকে দিব। চেনি গুড়াখিনি একেবাৰে ঢালি নিদিব, অলপ অলপকৈ দি এনেকুৱা কৰি মিক্স কৰিব আৰু তেতিয়ালৈকে মিক্স কৰিব যেতিয়ালৈকে এটা ক্ৰিমি টেক্সচাৰ হৈ নাহে। এয়া চাওক মোৰ, আৰু চেনিখিনি দি 2 মিনিটমান বিট কৰিলে হৈ যাব, যিহেতুকে ইলেক্ট্ৰনিক বিটাৰে কৰি আছে। এয়া ছাৰ মোৰ টেক্সচাৰখিনি অলপমান ক্ৰিমি টাইপৰ হৈ গৈছে। এইখিনি কৰিলে যথেষ্ট, আৰু কৰিব নালাগে। আৰু আপোনালোকে যদি অভাৰ হুইপ কৰি দিয়ে তেতিয়াহ'লে কেকটো হয় ফুলি নাহিব নতুবা বেছি টান হৈ যাব। এয়া ছাক ওপৰৰ পৰা পেলাই দিলে এটা ৰিবনৰ নিচিনা যেতিয়া হৈ যাব তেতিয়া আপোনালোকে গম পাব যে হৈছে। তাৰপিছত মই সেই চাহ খোৱা কাপেৰে মই 2 কাপ যেনেকুৱা চেনি দিছিলোঁ সেই একেই 2 কাপ পৰিমাণৰ মই ময়দা দিছোঁ। ময়দা দি পিনে হাতেৰে মিক্স কৰিব। এইটো পৰ্যায়ত হেণ্ড উইস্কাৰ বা হেৰি একো ইলেক্ট্ৰনিক বিটাৰ নালাগে। আপোনালোকে স্পেচুলা থাকিলে স্পেচুলাৰে কৰিব পাৰিব, কিন্তু মোৰ স্পেচুলাটো মোৰ ভাঙি গৈছে, সেইটো কাৰণে মই এইটো হেতাৰে কৰিছোঁ। তাৰপিছত 1/2 চামুচ বেকিং পাউডাৰ দিব আৰু 1 চামুচ ভেনিলা এচেঞ্চ দিব। ভেনিলা এচেঞ্চ দি পিনে লাহে লাহে এনেকুৱা কৰি মই যেনেকুৱা কৰি মিক্স কৰি আছোঁ লাহে লাহে আপোনালোকে মিক্স কৰিব। মই যিহেতুকে নিজে ভিডিঅ' বনাব লাগে সেইটো কাৰণে মই গোটেইখিনি আপোনালোকক মিক্স কৰাটো দেখাব নোৱাৰিলোঁ, কিন্তু মই এই টাইম স্লেপছত দি পিনে আপোনালোকক দেখাইছোঁ। এইটো চাওক লাহে লাহে মিক্স কৰাৰ পিছত এইটো এনেকুৱা হ'ব, ওপৰৰ পৰা পেলাই দিলে এটা ৰিবনৰ নিচিনাকৈ হৈ যাব। এইখিনিয়ে যথেষ্ট, ইয়াতছে বেছি কৰিব নালাগে। আৰু মই সেই চাহ খোৱা কাপৰ জোখৰ মই 1/2 কাপ মই ৰিফাইণ্ড তেল লৈছিলোঁ। ৰিফাইণ্ড তেল কিন্তু মই 1/2 কাপ গোটেইখিনি মোৰ নালাগিল, মই ভাবিছোঁ যে বেছি তেলতেলীয়া হ'লেও ভাল নালাগে, সেইকাৰণে মই 3 চামুচমান দিছোঁ। আৰু বাকীখিনি যোনখিনি ৰৈ গৈছিল সেইখিনি এনেকুৱা মই এটা কেক টিন লৈছোঁ। আপোনালোকে নন ষ্টিকৰ যদি কেক টিন লয় তেতিয়াহ'লে তেল এনেকুৱা নিদিলেও হ'ব, কিন্তু এইটো নন ষ্টিকৰ নহয়, সেইটো কাৰণে তেল গোটেই গাটোত সানি লৈছোঁ। আৰু এই কেক টিনটোৰ জোখত এটা কাগজ মই এনেকুৱা গোলকৈ কাটি লৈছোঁ, তাতো ধুনীয়াকৈ তেল সানি দিছোঁ। আৰু অৱশ্যে তেলটো সানিব লাগিব, নহ'লে কেকটো আঠা লাগি ধৰিব। আৰু এতিয়া মই কেক টিনটোত গোটেই বেটাৰখিনি মই ঢালি দিছোঁ ধুনীয়াকৈ। আৰু এটা কথা মনত ৰাখিব, বেটাৰখিনি ঢালি দিয়াৰ পিছত অৱশ্যে টেপ টেপ কৰি অলপমান এনেকৈ টেপ টেপাই দিব। টেপ টেপ কৰাই দিয়াটো এইটো অৱশ্যে নহয়, কেতিয়াবা ভিতৰত এয়াৰ বাবলছ থাকি গ'লে কেকটো আপোনালোকৰ মানে ভিতৰত ফুফুলা টাইপৰ হৈ যাব। তাৰপিছত মই ইয়াতে প্ৰেছাৰ, যিহেতুকে মোৰ মাইক্ৰ'ৱেভ নাই, মই প্ৰেছাৰ কুকাৰত বনাম, সেইবাবে প্ৰেছাৰ কুকাৰৰ চিটি আৰু ৰাবাৰডাল আপোনালোকে খুলি ল'ব। আৰু যিহেতুকে প্ৰিহিট কৰা আছে অতি সাৱধানেৰে কেক টিনটো বহাই দিব। এতিয়া মই অলপমান মিডিয়াম ফ্লেমত মই 5 মিনিটছৰ কাৰণে ৰাখিম। তাৰপিছত ফ্লেমটো মই কমাই দি 20-25 মিনিট পিছত মই এটা টুথষ্টিক দিৰে
চেক কৰি চাইছোঁ যে যদি আপোনাৰ টুথষ্টিকটো মানে ক্লিন আহে তেতিয়াহ'লে আপোনালোকে গম পাব, মোৰ ক্লিন অহা নাছিল। সেইটো কাৰণে মই আৰু 5 মিনিটছৰ কাৰণে থৈ দিছিলোঁ। এয়া চাওক, আমাৰ 30 মিনিটছ পিছত কেকটো পুৰা একদম ৰেডি। তাৰপিছত কেকটো মই ঠাণ্ডা হ'বলৈ দিছোঁ 2 ঘণ্টাৰ কাৰণে। যেতিয়া কেকটো পুৰা ঠাণ্ডা হৈ গৈছে, মই প্ৰেছাৰ কুকাৰৰ পৰা নমাই কেকটো এনেকুৱা সাৱধানেৰে চাইডেৰে ছুৰীৰ লগত এনেকুৱা কৰি কাটি ওলাই পিনে মই পিচ পিচ কৰি লৈছোঁ। আৰু আপোনালোকে মোৰ কেক টিনটো এবাৰ চাওক, কি ধুনীয়া ক্লিন ওলাইছে। আৰু মোৰ কেকটো চাওক, ফুলি ডাবল হৈ গৈছে। তাৰমানে মোৰ গোটেইখিনি পৰিমাণ পাৰফেক্ট আছে আৰু বনোৱা প্ৰচেছটো পাৰফেক্ট আছে। কেক টিনটোত অলপো কেক বাহিৰত লাগি যোৱা নাই, পুৰা ক্লিন হৈ আছে। আৰু কেকটো চাওক কি ধুনীয়া ফ্লাফি হৈছে, আপোনালোকক মই কাটি পিনে দেখাই আছোঁ। এয়া চাওক, কেকটো চাৰিওফালে কোনোফালে পুৰিও যোৱা নাই, ভাঙিও যোৱা নাই, কেকটো ধুনীয়া। এয়া চাওক, কেকটো কি ধুনীয়া ফ্লাফি, একদম দোকানৰ নিচিনা টেষ্টি, একদম কম খৰচতে হৈছে। আৰু আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগি থাকে তেতিয়াহ'লে অৱশ্যে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু অৱশ্যে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।